নমস্কার দর্শক সকল, পুনৰ এটি নতুন ৰেচিপি ভিডিঅৰে মই আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল মাইনু এণ্ড ধ্ৰুবলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালেই আছে। আৰু আজি আপোনালোকে হয়তো থাম্বনেইল দেখি গমেই পাইছে মই কি বনাবলৈ গৈ আছোঁ। মই আজি বনাম পকা বগৰীৰ টেঙা মিঠা জ্বলা গোটেইকেইটা থকাকৈ আচাৰ। ছ' এই ৰেচিপিটো মই একেবাৰে সহজভাৱে প্ৰস্তুত কৰি উলিয়াইছোঁ, যাতে যিসকলে নতুনকৈ কিবা এটা বনাবলৈ চেষ্টা কৰে তেওঁলোকৰো মোৰ এই ভিডিঅ'টি চাই কামত আহে। সেইবাবে ভিডিঅ'টি আপোনালোকে একদম শেষলৈকে চাব আৰু আপোনালোকে জনাব আপোনালোকে কেনেকৈ বনায় আৰু মই বনোৱা এই ৰেচিপিটো কেনেকুৱা লাগিল সেইটো নজনোৱাকৈ নাথাকিব। তেনেহ'লে বলক আমি মেইন ভিডিঅ'টিৰ মাজলৈ যাওঁ। যিহেতু বগৰীৰ আচাৰ বনাবলৈ গৈ আছোঁ, সেইবাবে বগৰীকেইটাৰ কথাই কওঁ। একেবাৰে পকা বগৰী লৈছোঁ আৰু বগৰীকেইটা ধুই ধুনীয়াকৈ পৰিষ্কাৰ কৰি লৈ লৈছোঁ। ইয়াতে অলপমানো পানী নাই আৰু ইয়াৰে মেইন ঠাৰিডাল ধুনীয়াকৈ ছিঙি ছেপাৰেটকৈ লৈ লৈছোঁ। এতিয়া মই পেন এখন বহাই ল'লোঁ। পেনখন গৰম হোৱাৰ পিছত তাত কি কি দিছোঁ চাওক। এয়া আজোৱাইন দিছোঁ আধা চামুচ, লগতে ধনিয়া দিছোঁ এক চামুচ আৰু এয়া চপ দিছোঁ মই ডেৰ চামুচ। জলকীয়া কেইটামান ৰাখি দিছোঁ, যদি আপোনালোকে জাল কমকৈ দিম বুলি ভাবে অলপমান কম জলকীয়া দি দিব, একো কথা নাই। এতিয়া এইখিনি ভালকৈ গৰম কৰি লৈ ল'লোঁ আৰু গৰম মছলাখিনি গোটেইখিনি মই মিক্সিৰ সৰু বাতিটোতে দি এয়া চাওক ধুনীয়াকৈ গুড়ি কৰি লৈ লৈছোঁ। আৰু মছলা দিবলৈ হ'লে মানে আচাৰত কেতিয়াও বহুত গুড়ি নকৰিব, এয়া চাওক অলপ অলপ গোটাকৈ ৰাখি দিব, তেতিয়া বেছি টেষ্টি হয়। এতিয়া মই ডাঙৰ কেৰাহী এখনত সৰিয়হৰ তেল দি দিছোঁ। মিঠা আচাৰত মই তেল ইমান বেছি নিদিওঁ, সেইবাবে আপোনালোকে ভিডিঅ'ত যেনেকৈ দেখিছে এইখিনিয়ে দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত তাত মই ধুনীয়াকৈ মানে ঠাৰিডাল ছিঙি ছিঙি থৈ দিয়া বগৰীকেইটা দি দিছোঁ। এতিয়া বগৰীকেইটা দিয়াৰ পিছত ইয়াতে পৰিমাণ অনুযায়ী নিমখ আৰু হালধি দি দিলোঁ আৰু এয়া হালধি নিমখ দি উঠাৰ পিছত মই বগৰীকেইটা ধুনীয়াকৈ কিছু সময়ৰ বাবে এইদৰে লৰাই লৰাই ভাজি থাকিম। মন কৰিব গেছৰ জুই কিন্তু মোৰ এতিয়া মিডিয়াম ফ্লেমত আছে আৰু এইদৰে লৰাই থাকোঁতে আমাৰ বেছিকৈ যিকেইটা বগৰী পকি আছিলে সেই বগৰীকেইটা ধুনীয়াকৈ ভাঙি ভাঙি যাবলৈ আৰম্ভ কৰিব। আপোনালোকে ভিডিঅ'ত নিশ্চয় দেখি আছে। আৰু এতিয়া কিছু সময় এইদৰে লৰাই থকাৰ পিছত মই যিখিনি ৰেডি কৰি থৈ দিছিলোঁ মছলা এইখিনি চাওক, এই মছলাখিনি ইয়াতে দি দিলোঁ। আৰু ইয়াতে মই জিৰা দিয়া নাই, আপোনালোকে কিন্তু ইয়াতে গোটা জিৰা থাকিলে একেলগে মিক্সিত মানে গুড়ি কৰি ল'ব পাৰে। মই মানে জিৰা এক্সট্ৰাকৈ পিচি থোৱা আছিলে সেইবাবেহে দি দিছোঁ বেলেগকৈ। আৰু এতিয়া ইয়াতে মই এড কৰিছোঁ অলপমান কাশ্মীৰী মছলা। চাওক আপোনালোকে ইয়াতে ৰেড চিলি পাউডাৰটো দিব পাৰে, তেতিয়া বগৰীকেইটা মানে আচাৰখিনিৰ কালাৰটো খুব ধুনীয়া হয়। আৰু এতিয়া এইখিনি কিছু সময় এইদৰে লৰাই থকাৰ পিছত ফাইনেলি আমি ইয়াতে এড কৰিম গুড়। গুড়ৰ পৰিমাণ আপোনালোকে নিজে কিমান মিঠা খায় আৰু বগৰীকেইটা নিশ্চয় খালে জানিব যে যদি বেছি টেঙা বগৰী তেতিয়া অলপ গুড় বেছিকৈ দিব আৰু যদি মিঠা বগৰী হয় তেনেহ'লে আপোনালোকে গুড় অলপমান কমাই দিব। মই অৱশ্যে অলপ গুড় সৰহকৈ দি দিছোঁ কিয়নো বগৰীকেইটাও অলপ টেঙা আৰু টেঙা বগৰীৰ আচাৰখিনিত বেছি গুড় দিলে মানে যেনেকুৱা টেষ্ট এটা হয় মই বহুত ভাল পাওঁ, মানে অলপ মিঠা বেছি হ'লে ভাল পাওঁ, সেইবাবে দি দিলোঁ। কিছু সময় এইদৰে লৰাই থকাৰ পিছত ভিডিঅ'ত আপোনালোকে নিশ্চয় ধুনীয়াকৈ মন কৰিছে কিমান ধুনীয়াকৈ গুড়খিনি গলি গৈছে। আৰু মই হেতাখনেৰে কিন্তু কেইটামান বগৰী ভাঙি দিলোঁ আৰু কেইটামান এইদৰে গোটা গোটাকৈ ৰাখি দিবচোন, খাবলৈ বহুত বেছি ভাল লাগে। কিছু সময় এইদৰে লৰাই থকাৰ পিছত যেতিয়া এনেকুৱা এটা পৰ্যায়ত আহিব তেতিয়াই মই গেছৰ জুই অফ কৰি দিলোঁ। এতিয়া এইখিনি সদ্যহতে মই বেলেগ এখন পাত্ৰত নমাই ল'লোঁ আৰু যেতিয়া একেবাৰে ঠাণ্ডা হ'ব তেতিয়া মই গ্লাছৰ বয়াম এটাত পিছত খোৱাৰ বাবে ৰেচিপিটো আপোনালোকক একেবাৰে সহজভাৱে দেখুৱাব চেষ্টা কৰিলোঁ। ভিডিঅ'টি চাই মই আশা কৰিছোঁ ভাল লাগিল, তথাপিও আপোনালোকৰ কেনেকুৱা লাগিল সেয়া ক'ব, লগতে ভাল যদি পালে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব। আজিলৈ এৰিছোঁ, পুনৰ নতুন ভিডিঅ'ৰে আপোনালোকক আকৌ লগ পাম। বাই বাই।